Hi, মই দিলি আজি এই ভিডিওটোত চতুর্থ খণ্ডৰ মিলৰ পৰীক্ষণমূলক অনুসন্ধান পদ্ধতিৰ সহপৰিৱৰ্তন পদ্ধতি সম্পৰ্কে আমি আলোচনা কৰিম। ইয়াতে চাব যে সহপৰিৱৰ্তন প্ৰণালী অৰ্থটো যদি আমি চাব যাওঁ, বৰ সাধাৰণভাৱে সহপৰিৱৰ্তন ইয়াৰ পৰা আমি বুজিব পাৰোঁ যে ইয়াতে দুটা ঘটনা থাকিব। এটা কিবা এটা পৰিৱৰ্তন হোৱাৰ লগে লগে আনটোৰো পৰিৱৰ্তন হ'ব, অৰ্থাৎ এটা যদি বৃদ্ধি হয় আনটোৰ হয়তো বৃদ্ধি হ'ব পাৰে, হ্ৰাস হ'ব পাৰে, আৰু এটা যদি হ্ৰাস হয় আনটোৰ হয়তো বৃদ্ধি হ'ব পাৰে অথবা হ্ৰাস হ'ব পাৰে। ঠিক তেনেকুৱা পৰিৱৰ্তনৰ কথা কোৱা হৈছে ইয়াতে। দুই নম্বৰত প্ৰয়োগ হোৱা অপহৰণৰ সূত্ৰ। আমি জানো যে অন্বয় প্ৰণালীত প্ৰথম সূত্ৰ প্ৰয়োগ হৈছিলে, বেটিৰিকী পদ্ধতিত দ্বিতীয় সূত্ৰ প্ৰয়োগ হৈছিলে, অন্বয় বেটিৰিকী পদ্ধতিত দুয়োটা সূত্ৰ প্ৰয়োগ হৈছিলে। এইটো হ'ল চতুৰ্থ আমাৰ পদ্ধতি। এই পদ্ধতিত কি সূত্ৰ প্ৰয়োগ হৈছে? এই পদ্ধতিত আমি তৃতীয় সূত্ৰ যিটো প্ৰয়োগ হৈছে অপহৰণৰ সূত্ৰ, এই তৃতীয় সূত্ৰটো মই কৈ দিছোঁ যে পূৰ্ববৰ্তী ঘটনাৰ হ্ৰাস বৃদ্ধিৰ লগে লগে যদি অনুৱৰ্তী ঘটনাৰো হ্ৰাস বৃদ্ধি হয় তেনেহ'লে ঘটনা দুটা কাৰ্যকাৰণ সম্বন্ধৰে সম্বন্ধিত হ'ব। এটা পূৰ্ৱৱৰ্তী ঘটনা থাকিব আৰু সেই পূৰ্ৱৱৰ্তী ঘটনা এটা হ্ৰাস বৃদ্ধি হ'লে অনুৱৰ্তী ঘটনা অৰ্থাৎ পিছৰ ঘটনাটো কি হয়, হ্ৰাস বৃদ্ধি হ'ব। আৰু যদি তেনেকুৱা হয় তেতিয়াহ'লে এই ঘটনা দুটাৰ মাজত কি হ'ব, কাৰ্যকাৰণ সম্বন্ধৰে সম্বন্ধিত হ'ব অথবা কাৰ্য হ'ব অথবা কাৰণ হ'ব। ঠিক আছে, এতিয়া মিলৰ ব্যাখ্যা, মিলে কি বুলি কৈছে সেইটো আমি চাওঁ আহক। মিলে কৈছে যে কোনো এটা ঘটনাৰ কোনো ধৰণৰ পৰিৱৰ্তন হ'লে যদি অন্য এটা ঘটনাৰো কোনো বিশেষ ধৰণৰ পৰিৱৰ্তন হয় তেনেহ'লে সেই ঘটনাটো আন ঘটনাটোৰ কাৰণ বা কাৰ্য অথবা কোনো ধৰণে কাৰ্যকাৰণ সম্বন্ধৰে সম্বন্ধিত হ'ব। মিলেও একেধৰণে কৈছে যে দুটা ঘটনা থাকিব, তাৰে এটা ঘটনা যদি কোনো ধৰণৰ পৰিৱৰ্তন হয় তেনেহ'লে সেই ঘটনাটো আন এটা ঘটনাৰো সম্পৰ্কত কি হ'ব, পৰিৱৰ্তন হ'ব, অৰ্থাৎ প্ৰথমটো ঘটনা পৰিৱৰ্তন হোৱাৰ লগে লগে আন এটা ঘটনাৰো পৰিৱৰ্তন দেখা যাব। যদি তেনেকুৱা হয় তেনেহ'লে সেই ঘটনাটো আন ঘটনাটোৰ কাৰণ বা কাৰ্য হ'ব, দ্বিতীয়টো তাৰমানে কাৰণ বা কাৰ্য হ'ব অথবা কোনো ধৰণে কাৰ্যকাৰণ সম্বন্ধৰে সম্বন্ধিত হ'ব। ঠিক আছে, একেবাৰে সহজ। তো সূত্ৰটো যদি ব্যাখ্যা কৰোঁ, মিলে যিটো দিছে সেইটো যদি ব্যাখ্যা কৰোঁ তেতিয়াহ'লে আমি পাম যে ইয়াত কি হ'ব, দুটা ঘটনাৰ পৰ্যবেক্ষণ হ'ব। ইয়াতে পৰ্যবেক্ষণ বুলি কোৱা হৈছে, ইয়াত নিৰীক্ষণো হ'ব পাৰে পৰীক্ষণো হ'ব পাৰে। যদি এটা ঘটনাৰ পৰিমাণ পৰিৱৰ্তনৰ লগে লগে আন এটা ঘটনাৰো পৰিমাণৰ পৰিৱৰ্তন হয় তেনেহ'লে ঘটনা দুটা কাৰ্যকাৰণ সম্বন্ধৰে সম্বন্ধিত হ'ব। আমি জানো যে কাৰণ হৈছে কাৰ্য নিয়ত পূৰ্ৱৱৰ্তী অব্যৱহৃত আৰু চৰ্তহীন ঘটনা, এয়া হ'ল আমাৰ গুণগতভাৱে। আৰু পৰিমাণগতভাৱে কাৰণ কাৰ্যৰ কি হয়, সমপৰিমাণৰ হয়, এইটো আমি আগতে শিকি আহিছোঁ, তো মনত আছেনে? তো সেই কথা আমি যদি চাওঁ ইয়াতে সমপৰিমাণৰ কি হ'ব পাৰে, ইয়াতে পৰিৱৰ্তন হ'ব পাৰে পৰিমাণৰ ফালৰ পৰা। ঠিক আছে, এতিয়া সহপৰিৱৰ্তন প্ৰণালীৰ কেই প্ৰকাৰৰ হয়? সহপৰিৱৰ্তন প্ৰণালী দুই প্ৰকাৰৰ হয়, এটা হ'ল একমুখী সহপৰিৱৰ্তন প্ৰণালী আৰু আনটো হ'ল বিপৰীতমুখী সহপৰিৱৰ্তন প্ৰণালী। এই একমুখী সহপৰিৱৰ্তন প্ৰণালী আৰু বিপৰীতমুখী সহপৰিৱৰ্তন প্ৰণালীৰ আমি সাংকেতিক আৰু বাস্তৱ উদাহৰণসহ আলোচনা কৰি ইয়াত। একমুখী সহপৰিৱৰ্তন প্ৰণালী কাক কয়, এয়া হ'ল যে যদি কোনো এটা ঘটনাৰ পৰিমাণৰ হ্ৰাস বৃদ্ধিৰ লগে লগে আন এটা ঘটনাৰ পৰিমাণৰো হ্ৰাস বৃদ্ধি হয় তেনেহ'লে তাক একমুখী বা প্ৰত্যক্ষ সহপৰিৱৰ্তন বুলি কোৱা হয়। এটা ঘটনা থাকিব প্ৰথমতে, সেই ঘটনাটো পৰিৱৰ্তন হোৱাৰ লগে লগে আন এটা ঘটনাৰো কি হয়, পৰিৱৰ্তন হয়, অৰ্থাৎ প্ৰথম ঘটনাটোৰ পৰিমাণৰ হ্ৰাস বৃদ্ধিৰ লগে লগে দ্বিতীয় ঘটনাৰো কি হয়, পৰিমাণৰ হ্ৰাস বৃদ্ধি দেখা যায়। যদি ঠিক তেনেকুৱা হ্ৰাস বৃদ্ধি দেখা যায় তেতিয়াহ'লে তাক কি বুলি কোৱা হ'ব, সহপৰিৱৰ্তন প্ৰণালীৰ কি বুলি কোৱা হয়, ইয়াতো একমুখী সহপৰিৱৰ্তন বুলি কোৱা হয়। ইয়াতে চাব যে সাংকেতিক উদাহৰণ হিচাপে আমি ল'ব পাৰোঁ যে দৃষ্টান্ত, এইবোৰ দৃষ্টান্ত বুলি কোৱা হয়, আৰু এনেকৈ যিখিনি আছে এনেকৈ এইবিলাকক সংস্থিতি বুলি কোৱা হয়। ইয়াতে চাব প্ৰথম দৃষ্টান্তত এ বি চি কেপিটেল লেটাৰ, অনুৱৰ্তী স্মল লেটাৰ এ বি চি, পূৰ্ৱৱৰ্তী ঘটনা আৰু এইটো হ'ল অনুৱৰ্তী ঘটনা। প্ৰথম ঘটনাৰ এ উপস্থিতিৰ লগে লগে ইয়াতে কি দেখা গৈছে,
এর উপস্থিতি স্মল লেটার এ উপস্থিতি দেখা গৈছে ঠিক তেনেকৈ ইয়াতে কি হৈছে এ সংখ্যা এ প্লাস ওয়ান হওয়ার লগে লগে এ সংখ্যা এক বৃদ্ধি হওয়ার লগে লগে ইয়াতে কি হৈছে স্মল লেটার এ সংখ্যা এক বা ওয়ান বৃদ্ধি হৈছে ঠিক তেনেকৈ ইয়াতো এ টু হওয়ার লগে লগে স্মল লেটার এ টু হৈছে অর্থাৎ কি হৈছে একমুখী পরিবর্তন দেখা গৈছে বৃদ্ধি হওয়ার লগে লগে পূর্ববর্তী ঘটনা বৃদ্ধির লগে লগে অনুবর্তী ঘটনার বৃদ্ধি দেখা গৈছে গতিকে এ এর মাজত যে একমুখী পরিবর্তন দেখা গৈছে গতিকে এ হল এর কারণ ঠিক আছে নেক্সট আহিব আমার বাস্তব উদাহরণের ক্ষেত্রে বাস্তব উদাহরণের ক্ষেত্রে আমি কি লব পাৰো যে যদি আমার ধরিল হল এডাল থার্মোমিটার আমি এই থার্মোমিটারটো কি করো আমি আমার যেতিয়া শরীরত উত্তাপ বৃদ্ধি হয় জ্বর হয় তেতিয়া আমি কি করো লগাই লো হয় না নহয় তো উত্তাপ বৃদ্ধির লগে লগে কি হয় থার্মোমিটার পারাটো বৃদ্ধি হবলৈ ধরে তো গার জ্বর বা গার উত্তাপ যিমান বৃদ্ধি হব থার্মোমিটারের পারার চিহ্ন উপরলৈ গুছি যাব অর্থাৎ থার্মোমিটার পারাও বৃদ্ধি হব হ্যাঁ হল একমুখী পরিবর্তন তো পরীক্ষাত আহে যে সহ পরিবর্তন প্রণালীর একমুখী সহ পরিবর্তন প্রণালীর বাস্তব উদাহরণ দিয়া তোমালকে এইটু কথা মনত রাখিবা যে নেক্সট বিপরীতমুখী সহ পরিবর্তন প্রণালী আমি যদি চাও ইয়াক যদি প্রথম দৃষ্টান্ত দ্বিতীয় দৃষ্টান্ত তৃতীয় দৃষ্টান্ত এইটো যদি আমি কি করো সাংকেতিক উদাহরণ হিসাবে লও তেতিয়াহলে আমি পাও যে প্রথমতে আমি ইয়ার সংজ্ঞাটো চাই লওঁ যে কোনো এটা ঘটনা হ্রাস পরিমাণ হ্রাস হওয়ার লগে লগে যদি আন এটা ঘটনা পরিমাণ বৃদ্ধি হয় অথবা কোনো এটা ঘটনা পরিমাণ বৃদ্ধি হওয়ার লগে লগে যদি আন এটা ঘটনা পরিমাণ হ্রাস হয় তেনেহলে তাক বিপরীতমুখী সহ পরিবর্তন বলে কোৱা হয় সহ পরিবর্তন প্রণালী দুটা পাইছিলো আমি তার হল এটা হল একমুখী সহ পরিবর্তন প্রণালী আনটো হল বিপরীতমুখী সহ পরিবর্তন প্রণালী সহ পরিবর্তন প্রণালীত সহ পরিবর্তন প্রণালীর একমুখীত কি হয় বৃদ্ধি হলে অনুবর্তী ঘটনাও বৃদ্ধি হয় আৰু যদি পূৰ্ৱৱৰ্তী ঘটনা হ্ৰাস হয় অনুবৰ্তী ঘটনাও হ্ৰাস হয় ইয়াক হ'ল কি হ'ব একমুখী সহ পৰিৱৰ্তন প্ৰণালী কিন্তু বিপৰীতমুখী সহ পৰিৱৰ্তন প্ৰণালীত কি হয় যদি পূৰ্ৱৱৰ্তী ঘটনা বৃদ্ধি হয় তেতিয়াহ'লে অনুবৰ্তী ঘটনা হ্ৰাস হ'ব অথবা পূৰ্ৱৱৰ্তী ঘটনা যদি হ্ৰাস হয় অনুবৰ্তী ঘটনা বৃদ্ধি হ'ব ইয়াক যদি আমি চাওঁ যে এ ওৱান এ প্লাছ ওৱান হোৱাৰ লগে লগে ইফালে কি হ'ব এ মাইনাছ ওৱান হ'ব ইফালে এ প্লাছ টু হোৱাৰ লগে লগে এ মাইনাছ টু হ'ব অর্থাৎ এ বৃদ্ধি হওয়ার লগে লগে স্মল লেটার এ কমি গৈছে ক্যাপিটেল লেটার এ আৰু বৃদ্ধি হওয়ার লগে লগে ইফালে আৰু বৃদ্ধি কমি গৈছে ঠিক তেনেকৈ সাংকেতিক উদাহরণ দিব পাৰে বৃদ্ধি হলে পূর্ববর্তী ঘটনা বৃদ্ধি হলে অনুবর্তী ঘটনা হ্রাস হয় অথবা অনুবর্তী ঘটনা হ্রাস হলে পূর্ববর্তী ঘটনা হ্রাস হলে অনুবর্তী ঘটনা বৃদ্ধি হয় ঠিক তেনেকুৱা বিপরীতমুখী পরিবর্তন তো ইয়াতে আমি আকৌ এ হল এর কারণ বলে ধরে লব পাৰো তেতিয়া বাস্তব উদাহরণ যদি আমি চাও কোনো বস্তু যোগান বাড়িলে তার মূল্য হ্রাস হয় যদি আমার বজারত উভৈনদী হয় বস্তু তেতিয়া কি হয় যোগান যদি বৃদ্ধি হয় তেতিয়াহলে মূল্য হ্রাস হয় আকৌ যোগান যেতিয়া কমি যায় তেতিয়াহলে মূল্য বাড়ি যায় অর্থাৎ যেতিয়া আমি বজারত পিঁয়াজ এভেলেবল পাওঁ তেতিয়া পিঁয়াজৰ দাম কমি যায় আৰু যেতিয়া পিঁয়াজ কমি যায় তেতিয়া কি হয় মূল্য বৃদ্ধি হয় ঠিক তেনেকুৱা বিপৰীতমুখী পৰিৱৰ্তন তেতিয়া হ'ল সহ পৰিৱৰ্তন প্ৰণালীৰ বাস্তৱ উদাহৰণ তাৰ পিছত আমি সহ পৰিৱৰ্তন প্ৰণালীৰ বৈশিষ্ট্য সম্পৰ্কে নেক্সট ভিডিঅ'টোত আলোচনা কৰি আছোঁ যদি তোমালোকে ভিডিঅ'টো চাই আছা তেতিয়াহ'লে লাইক ড্ৰপ কৰিবা শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা ধন্যবাদ